জীবন ধ্বংস করা এই চারিটা বদভ্যাস আজি হেরক। মানুষের জীবন ধ্বংস করা বদভ্যাস নকি, যে বদভ্যাস থাকিলে আপনার জীবন দুঃখময় হয়ে পড়ব। আজি এটা কাহিনীর আধারত আপনি এড়িবলগিয়া চারিটা বদভ্যাসের কথা কম। আহক কাহিনীটা আরম্ভ করো। এখন নগরত এজন ধনী মহাজন আছিল। তেওঁৰ জীৱনত একোৰেই অভাৱ নাছিল, কিন্তু তেওঁ নিসন্তান আছিল, যাৰ বাবে দুখত দিন পাৰ কৰিছিল। হঠাৎ এদিন তেওঁ গম পালে যে তেওঁৰ পত্নী গৰ্ভৱতী। খবৰটো শুনি মহাজন অত্যন্ত সুখী হ'ল, পত্নীৰ যিমান পাৰে যতন ল'লে। তেনেদৰে এদিন পত্নীয়ে এটি পুত্ৰ সন্তানৰ জন্ম দিলে। পুত্ৰ লাভৰ আনন্দত গোটেই চহৰত মিঠাই বিলালে মহাজনে। সুখৰ যেন সীমা নাইকিয়া হ'ল স্বামীস্ত্ৰীৰ। চাওঁতে চাওঁতে সন্তান ডাঙৰ হৈ আহিল, আৰু তেতিয়া মহাজনে পুতেকক গুৰুকুললৈ পঠিওৱাৰ সিদ্ধান্ত ল'লে, যাতে পঢ়ি শুনি পুত্ৰ এজন বিদ্বান লোক হয়। গুৰুকুলত কিশোৰটিয়ে সুন্দৰকৈ পঢ়া শুনা কৰাৰ লগতে শিক্ষাগুৰুৰ সকলো আজ্ঞা নিয়াৰিকৈ পালন কৰিবলৈ ল'লে। কিশোৰজন গুৰুকুলৰ আটাইতকৈ ভাল ছাত্ৰ হিচাপে পৰিগণিত হ'ল। গুৰুকুলত বেদ পুৰাণ শাস্ত্ৰৰ অধ্যয়ন কৰি বিদ্বান হৈ পৰিল। ল'ৰাজনৰ পাৰদৰ্শিতাত গুৰু সন্তুষ্ট হ'ল। কিন্তু কথাতে আছে নহয়, সময় কেতিয়াও একে নাযায়, সেয়াই হ'ল এই কিশোৰজনৰ লগতো। এক প্ৰাকৃতিক দুৰ্যোগত কিশোৰজনৰ পিতৃ মাতৃ দুয়োৰেই মৃত্যু হ'ল। সেই সময়ত কিশোৰজনৰ অধ্যয়ন সমাপ্তই হোৱা নাছিল। পিছে পিতৃ মাতৃৰ অকাল বিয়োগত তেওঁৰ সংসাৰৰ প্ৰতি অনীহা আহি পৰিল। তেতিয়াই সিদ্ধান্ত ল'লে যে পঢ়া সম্পূৰ্ণ হোৱাৰ পাছত মানুহৰ ভালৰ বাবেই সমগ্ৰ জীৱন উৎসৰ্গিত কৰিব। শিক্ষা সমাপ্ত হোৱাৰ পিছত সন্যাস গ্ৰহণ কৰি সেই হিমালয়লৈ যাত্ৰা আৰম্ভ কৰিলে। বিষন্ত মনটোক প্ৰবোধ দিবলৈকে হিমালয়ত গৈ গভীৰ তপস্যাত বহিল। হিমালয়ৰ ঘন জংগলত বেছ কিছু বছৰ তপস্যা কৰাৰ পিছত তেওঁ মানুহৰ মাজলৈ ওলাই আহিল আৰু মানুহক জ্ঞান দিবলৈ আৰম্ভ কৰিলে। লাহে লাহে তপস্যা কৰি ওলটি অহা আমাৰ কাহিনীৰ নায়ক সন্ন্যাসীৰ কথা চৌদিশে বিয়পি পৰিল। কোনোবাই যদি শিক্ষা গ্ৰহণৰ বাবে তেওঁক লগ পাবলৈ আহিছিল, কোনোবাই আকৌ নিজৰ সমস্যাৰ সমাধান বিচাৰি তেওঁৰ কাষ চাপিবলৈ ল'লে। সন্ন্যাসী হৈ সকলোৰে সমস্যা অতি সহজে সমাধান কৰি দিয়া বাবেই গোটেই ৰাজ্যতেই তেওঁৰ নাম ৰৌজাল বৌজাল হৈ পৰিল। কিন্তু আমাৰ কাহিনীৰ নায়ক সন্ন্যাসী যিখন ৰাজ্যৰ বাসিন্দা, সেইখন ৰাজ্যৰ ৰজাজন আছিল অলপ বেলেগ প্ৰকৃতিৰ। ৰজাই যেতিয়া সন্ন্যাসীজনৰ বিষয়ে গম পায়, তেওঁ লগ ধৰিবলৈ অহাৰ সিদ্ধান্ত ল'লে। পিছদিনা পুৱাই ৰজাই সন্ন্যাসীজনক লগ কৰিবলৈ কুটিৰত উপস্থিত হ'ল। পিছে সন্ন্যাসীক দেখা মাত্ৰকেই তেওঁ থৰ লাগি পৰিল। তেওঁৰ মুখত যেন এক বেলেগ জ্যোতি আছিল। ৰজাই তেওঁক সেৱা কৰি ওচৰত বহি ল'লে আৰু সন্ন্যাসীৰ লগত বাৰ্তালাপ আৰম্ভ কৰিলে। প্ৰথমটো সাক্ষাততে ৰজা ইমানেই প্ৰভাৱিত হ'ল যে তেতিয়াৰ পৰা তেওঁ ভাল পথত চলিম বুলিও সিদ্ধান্ত ল'লে। ৰজাই মনতে ভাবিলে, ইমান কম সময়তে তেওঁ মোক সলনি কৰি পেলালে যদি, আৰু তেওঁ যদি সদায় মোৰ লগতেই থাকে, তেতিয়া দেখোন মোৰ জীৱনেই বেলেগ ৰূপ ল'ব। তাৰপিছত ৰজাই সন্ন্যাসীক তেওঁৰ ৰাজমহললৈ যাবলৈ অনুৰোধ জনালে। ৰজাৰ অনুৰোধ উপেক্ষা কৰিব নোৱাৰি সন্ন্যাসী ৰজাৰ লগত যাবলৈ মান্তি হ'ল। ৰাজমহল পোৱাৰ পিছত ৰজাই তেওঁক যথেষ্ট আদৰ সাদৰ কৰে, এটা আটক ধুনীয়া কোঠাত খাবলৈ দিয়ে। খোৱা বোৱা হোৱাৰ পিছত সন্ন্যাসীজনে যাবলৈ ৰজাৰ পৰা অনুমতি বিচাৰিলে। তেতিয়া ৰজাই ক'লে যে, আপুনি যদি বিচাৰে আমাৰ বাগিচাত যিমান দিন থাকিব বিচাৰে সিমান দিন থাকিব পাৰে। আপুনি যাতে কোনো ধৰণৰ অসুবিধা নাপায় সেই কথাও নিশ্চিত হ'ব। আপুনি ইয়াত থাকিলে মোৰ লগতে আমাৰ প্ৰজাগণেও ভাল পাব। ৰজাৰ এই কথা শুনি সন্ন্যাসীজনে প্ৰস্তাৱটো মানি লয়। তাৰপিছত ৰজাই তেওঁৰ সেৱকসকলক সন্ন্যাসীৰ সুবিধা হোৱাকৈ সকলো যোগাৰ কৰাৰ নিৰ্দেশ দিয়ে। সেৱকসকলে বাগিচাতেই সন্ন্যাসীজনৰ বাবে এটা ধুনীয়া কুটিৰ নিৰ্মাণ কৰি দিয়ে। তাৰপিছত তেওঁ তাতেই থাকিবলৈ ল'লে। চাওঁতে চাওঁতে বহু বছৰ পাৰ হৈ গ'ল। এই সময়ছোৱাত ৰজাই তেওঁৰ যথেষ্ট সেৱা কৰিলে। এবাৰ কিবা এটা বিশেষ কাৰণত ৰজা আৰু ৰাণী দুয়ো বেলেগ এখন ৰাজ্যলৈ যাবলগীয়া হ'ল। তেতিয়া ৰজাই সন্ন্যাসীজনৰ সকলো দায়িত্ব বেলেগ এজনক দি থৈ যায়। পিছে যাক দায়িত্ব দিয়ে তেওঁ নৰিয়াত পৰাত ঘৰলৈ গৈ আৰু উভতি নাহিল। যেতিয়া ৰজা অন্য ৰাজ্যৰ পৰা নিজ ৰাজমহললৈ ঘূৰি আহে, তেতিয়া সন্ন্যাসীজন খঙত একোনাই হৈ পৰে। খঙত সন্ন্যাসীয়ে ৰজাক কয়, হে ৰাজন, তুমি যদি নিজৰ দায়িত্ব পালন কৰিবই নোৱাৰা, তেন্তে দায়িত্ব লোৱা কিয়? তেতিয়া ৰজাই তেওঁৰ ওচৰত ক্ষমা বিচাৰি কি হ'ল সোধাত সন্ন্যাসীয়ে জনাই দিলে যে, ৰজা যোৱাৰ পিছত তেওঁ বহুদিনলৈ একো খাবলৈ পোৱা নাছিল। আনকি কোনেও এবাৰো তেওঁৰ খবৰো লোৱা নাছিল। ৰজাই এই কথা শুনি পুনৰ ক্ষমা বিচৰাত পৰিৱেশ যেনিবা শান্ত হ'ল। ৰজা আৰু সন্ন্যাসীজনৰ কথা বতৰা ৰাণীয়ে মনে মনে শুনি আছিল। এই ঘটনাৰ পিছত ৰজাই সন্ন্যাসীজনৰ আৰু বেছিকৈ যত্ন ল'বলৈ ল'লে। আকৌ এবাৰ ৰজা বাহিৰলৈ যাবলগীয়া হ'ল। পিছে এইবাৰ ৰজাই ৰাণীক লগত নিনিলে। তাৰ সলনি সন্ন্যাসীৰ দায়িত্ব ৰাণীকেই দি থৈ গ'ল। ৰাণীয়ে ৰজাৰ আজ্ঞা অনুসৰি নিজেই ৰান্ধি সন্ন্যাসীলৈ খাদ্য পঠিয়াই থাকিল। পিছে এদিন ৰাণীয়ে খাদ্য দিবলৈ পাহৰি স্নান কৰিবলৈ গ'ল। সন্ন্যাসীয়ে দীৰ্ঘ সময়লৈ খাদ্যৰ বাবে অপেক্ষা কৰি অৱশেষত নিজেই ৰাজমহলত উপস্থিত হ'ল। ৰাজমহলত সোমাই তেওঁৰ চকু পৰিল ৰাণীৰ ওপৰত। ৰাণীৰ সৌন্দৰ্যই সন্ন্যাসীৰ চকুত চাট মাৰি ধৰিলে।
তেওঁ একো নোকোৱাকৈয়ে মহলৰ পৰা ওলাই আহিল। কিন্তু কুটিৰলৈ ঘূৰি অহাৰ পিছত তেওঁৰ মনত কেৱল ৰাণীৰ সৌন্দৰ্যই অহা যোৱা কৰিবলৈ ধৰিলে। তেওঁৰ অৱস্থা এনেকুৱা হ'ল যে কেইবাদিনলৈ তেওঁ একোৱেই খাদ্য গ্ৰহণ নকৰাত দুৰ্বল হৈ পৰিল। এনে সময়তে ৰজা ভ্ৰমণৰ পৰা ঘূৰি আহি সন্ন্যাসীৰ অৱস্থাৰ বিষয়ে জানিব পাৰে আৰু তেতিয়া লগ কৰিবলৈ বুলি কুটিৰত উপস্থিত হ'ল। ৰজাই সন্ন্যাসীক তেওঁৰ কিয় এই অৱস্থা হৈছে সোধে। যদি তাৰ বাবে ৰজা দায়ী, তাকো ক'বলৈ অনুৰোধ জনায়। তেতিয়া সন্ন্যাসীয়ে কয়, ৰাণীৰ সৌন্দৰ্যতাই তেওঁক মুগ্ধ কৰিছে। তেওঁৰ খাৱন শোৱন সকলো হৰি নিছে ৰাণীৰ সৌন্দৰ্যই। ৰাণীক নাপালে তেওঁ জীয়াই থাকিবও নোৱাৰিব। সন্ন্যাসীয়ে ৰজাক ক'লে, ভাল পাই পেলালো ৰাণীক, এতিয়া উপায় নাই। ৰজাই এই কথা শুনি প্ৰথমে আচৰিত হয়। তাৰপিছত তেওঁ সন্ন্যাসীক ৰাণীক দিম বুলি প্ৰতিশ্ৰুতি দিয়ে। তাৰপিছত দুয়োজনেই ৰাজমহলত উপস্থিত হ'ল। সেইদিনা ৰাণীয়ে তেওঁৰ আটাইতকৈ ধুনীয়া বস্ত্ৰযোৰ পৰিধান কৰি আছিল। ৰজাই ৰাণীৰ ওচৰলৈ গৈ কয়, হে ৰাণী, তুমি এই সন্ন্যাসীক সহায় কৰাটো প্ৰয়োজন, নহ'লে তেওঁ খাব শুব এৰি মৃত্যুবৰণ কৰিব, আৰু এই জ্ঞানী পুৰুষ এজনৰ হত্যাৰ পাপ নিজৰ মূৰত মই ল'ব নোখোজোঁ, তুমি এই কলংক ল'ব খুজিছা নেকি? তেতিয়া ৰাণীয়ে সুধিলে, সন্ন্যাসীৰ আচলতে কি হৈছে? তেতিয়া ৰজাই ক'লে, কিদৰে সন্ন্যাসী তেওঁৰ সুন্দৰতাত মুগ্ধ হৈ পৰিছে। ৰজাৰ এই কথা শুনি ৰাণীয়ে তেওঁক চিন্তা কৰিবলৈ মানা কৰিলে আৰু শীঘ্ৰেই সমস্যাৰ সমাধান হ'ব বুলিও প্ৰতিশ্ৰুতি দিলে। লগতে ৰজাক নিশ্চিত কৰিলে যে তেওঁৰ হত্যাৰ দৰে পাপো কৰিব নালাগে আৰু ৰাণীৰো পবিত্ৰতা নষ্ট নহয়। এই কথা শুনি ৰজাই ৰাণীক স্বজ্ঞানেই সন্ন্যাসীক গতাই দিলে। তাৰপিছত সন্ন্যাসী আৰু ৰাণী দুই কুটিৰত উপস্থিত হ'ল। কিন্তু ৰাণীয়ে সেই সৰু কুটিৰটোত থাকিব নোৱাৰো বুলি কোৱাত সন্ন্যাসী পুনৰ ৰজাৰ ওচৰ পায়গৈ আৰু এটা ঘৰ বিচাৰে। ৰজাই লগে লগে এটা ঘৰৰ ব্যৱস্থা কৰি দিয়ে, কিন্তু ঘৰটো পুনৰ ৰাণীৰ পচন্দ নোহোৱাত আকৌ ৰজাই ঘৰটো ভাল কৰি দিবলগীয়া হ'ল। তাৰপিছত ৰাণীয়ে ঘৰটোত বিশ্ৰাম কৰিবলৈ বিচনাত উঠিলে। তেনেকুৱাতে সন্ন্যাসীও বিচনালৈ আহিল। তেতিয়া ৰাণীয়ে তেওঁক কয়, হে সন্ন্যাসী, আপুনি কি আছিল আৰু এতিয়া কি হৈ গ'ল? যিজন মানুহৰ বাবে ৰজাই সকলো সা সুবিধা নিজেই কৰি দিছিল, যাৰ জ্ঞানে বহুজনক সত্যৰ পথ দেখুৱাইছিল, যাৰ কথা দূৰ দূৰণিলৈকে বিয়পি পৰিছিল, যাক আনকি কিছুৱে ভগৱানৰ আসনতো বহাইছিল, তেওঁ কেৱল বাসনাৰ বাবেই মোৰ দাস হৈ পৰিল, ৰাণীয়ে ক'লে সন্ন্যাসীক। ৰাণীৰ কথা শুনি সন্ন্যাসী কিংকৰ্তব্য বিমূঢ় হৈ পৰিল। নিজৰ ভুল বুজিব পাৰিলে সন্ন্যাসীয়ে। তেওঁতো মায়ামোহ ত্যাগ কৰি শান্তিৰ বাবেই হিমালয়ত তপস্যা কৰিছিল আৰু এতিয়া আকৌ বাসনাত অন্ধ হৈ পৰাত ৰাণীক ক্ষমা বিচাৰি চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। তেওঁ ৰাণীক ৰজাৰ ওচৰত থৈ আহিব বিচাৰিলে। জীৱনত কি ভুল কৰি পেলালো মই, জীৱনটো কি আছিল, কি কৰি পেলালো মই, সন্ন্যাসীৰ চকুত চকু পানী। তেতিয়া ৰাণীয়ে সন্ন্যাসীক ক'লে, ময়ো আপোনাৰ পৰা এটা কথা জানিব খোজোঁ। আপুনি যেতিয়া প্ৰথম খাদ্য নোপোৱাত খং কৰিছিল, তাৰ পিছৰ পৰা আপোনাৰ আচৰণত যথেষ্ট পৰিৱৰ্তন মই লক্ষ্য কৰিছিলোঁ, এনে কিয় হৈছিল? তেতিয়া সন্ন্যাসীয়ে ক'লে, মই যেতিয়া নিজৰ কুটিৰত আছিলোঁ তেতিয়া একো সুবিধা নাছিল, কিন্তু ইয়ালৈ অহাৰ পিছত মই সুখ সুবিধাৰ দাস হৈ পৰিলোঁ। সেয়ে যেতিয়াই ইয়াৰ অভাৱ পালোঁ মোৰ খং উঠিল। মানুহৰ ইচ্ছা পূৰণ নহ'লেই খং উঠে আৰু ইচ্ছা পূৰণ হ'লে লোভ বাঢ়ি গৈ থাকে, আৰু এই ইচ্ছা পূৰণেই মোক বাসনাৰ দুৱাৰলৈ ঠেলি আনিলে আৰু আপোনাৰ প্ৰতি আকৃষ্ট হ'লোঁ। ইয়াৰ পিছত ৰাণীক লৈ সন্ন্যাসী ৰাজকাৰেঙত উপস্থিত হ'ল আৰু ৰজাক ক'লে, হে ৰাজন, মোক ক্ষমা কৰি দিয়া, মোৰ নিজৰ ভুলৰ উপলব্ধি মই কৰিছোঁ, মোক ৰাণীক আৰু নালাগে, আপোনাৰ ৰাণী আপোনাক ঘূৰাই দিলোঁ, মই ইচ্ছাৰ বশৱীত হৈ এই বেয়া কাম কৰিবলৈ ওলাইছিলোঁ, নিজেই নিজৰ জীৱন ধ্বংস কৰিবলৈ আগবাঢ়িছিলোঁ, কিন্তু এতিয়া মই ভুল বুজি পালোঁ। তাৰপিছত সন্ন্যাসীয়ে ক'লে, ৰাজন, মানুহৰ ধ্বংসৰ কাৰণ চাৰিটা স্বভাৱ, সকলো মানুহৰেই ভিতৰত এই চাৰিটা বেয়া গুণ থাকে, কিন্তু যি মানুহে এই চাৰিটা বদভ্যাস বা বদগুণৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰিব পাৰে তেওঁই দুখ আৰু কষ্টৰ পৰা আঁতৰি থাকে, আৰু যিয়ে নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেওঁ ধ্বংসৰ মুখলৈ গতি কৰে। তেতিয়া ৰজাই সেই চাৰিটা বদগুণনো কি জানিবলৈ বিচাৰিলে সন্ন্যাসীৰ পৰা। তেতিয়া সন্ন্যাসীয়ে ৰজাক ক'লে, সেই চাৰিটা বদগুণনো কি? প্ৰথমটো বদগুণ হৈছে ইচ্ছা। যি ব্যক্তিয়ে ইচ্ছাৰ ওপৰত নিয়ন্ত্ৰণ কৰিব নোৱাৰে সেই ব্যক্তি কেতিয়াও সফল নহয়, কাৰণ এটা ইচ্ছা পূৰণ হ'লে তেওঁৰ মনত আন এটা ইচ্ছাই মাহ লয়। এইদৰে কৰোঁতে কৰোঁতে মানুহৰ ইচ্ছা বাঢ়ি গৈ থকাত মনত সন্তোষ নোহোৱা হয়। সেই ইচ্ছা নিয়ন্ত্ৰণ কৰিব পাৰিলে মনলৈ শান্তি আহে আৰু তেতিয়া জীৱন সুখেৰে ভৰি পৰে। সেইদৰে দ্বিতীয়টো বদগুণ হৈছে বাসনা। বাসনা মানুহৰ মনত থকা ইচ্ছাৰ পৰা সৃষ্টি হয়। ইচ্ছাৰ দৰে বাসনাও বাঢ়ি গৈ থাকে। বাসনাক বশীভূত হ'লে মানুহে একোৱেই দেখা নাপায়। এই পৃথিৱীত যিমান ডাঙৰ যুদ্ধ হৈছে অধিকসংখ্যকেই স্ত্ৰীক কেন্দ্ৰ কৰি, বাসনাক কেন্দ্ৰ কৰি। নাৰীৰ প্ৰেমৰ বাবেই বহু ৰজা মহাৰাজাৰ পতন হৈছিল। ৰাৱণ এজন অতি বিদ্বান পুৰুষ আছিল, কিন্তু মাতা সীতাক পোৱাৰ বাসনাই তেওঁৰ মৃত্যু মাতি আনিলে। বহু ৰজা মহাৰাজাৰ পতনৰ কাৰণ তেওঁলোকৰ ৰাসলীলা।
ভগৱানে নাৰীক সৃষ্টিৰ কাৰণে বনাইছিল। পিছে মানুহে এতিয়া নাৰীক প্ৰণ্যৰূপে ব্যৱহাৰ কৰিব খোজে। সেয়ে যিমান পাৰি বাসনাৰ পৰা আঁতৰত থাকিব লাগে। মানুহক ধ্বংস কৰা তৃতীয়টো কাৰণ হৈছে ক্ৰোধ। যেনিবা বাসনা পূৰণ নহয় তেতিয়াই মানুহৰ মনত ক্ৰোধৰ উৎপন্ন হয় আৰু ক্ৰোধৰ ফলত মানুহে নিজৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱায়, যাৰ ফলত বহু ভুল সিদ্ধান্ত মানুহে লৈ পেলায়। ক্ৰোধৰ বশৱৰ্তী মানুহে যাকে তাকে যি তি কৈ দিয়ে, বেয়াকৈ কৈ দিয়ে। খং কমিলে মানুহে নিজৰ ভুল বুজি পায়, কিন্তু তেতিয়ালৈ বহু দেৰি হৈ যায়। ক্ৰোধৰ বাবে বহু হৈ উঠা কামো নোহোৱা হৈ পৰে। খঙত মানুহ দুৰ্বল হৈ পৰে আৰু দুৰ্বল মানুহ কেতিয়াও সফল হ'ব নোৱাৰে। আৰু আটাইতকৈ ডাঙৰ বদগুণটোৱেই হৈছে লোভ। লোভে মানুহৰ হতুৱাই বহু বেয়া কাম কৰোৱায়। লোভৰ বাবেই মানুহে আনৰ ক্ষতি কৰে। সকলো মানুহৰ মনতেই কোনোবা নহয় কোনোবা সময়ত লোভৰ উৎপন্ন হয়। কিবা পোৱাৰ বাসনাত লগত থকাখিনিও হেৰুৱাই পেলায় এনেকৈয়ে মানুহে। যেতিয়া এটা ইচ্ছা পূৰণ হয় তেতিয়া তেওঁ বেলেগ এটাৰ লোভ মনলৈ আনে। যি মানুহে লোভ কৰে তেওঁ সফলতাৰ পৰা লাহে লাহে আঁতৰি আহে। সেয়ে সময় থাকোঁতেই মানুহে লোভ সম্বৰণ কৰিব লাগে। গতিকে এই চাৰিটা বদগুণ এৰিব পাৰিলে মানুহ জীৱনত সফল হ'ব পাৰে, সুখ শান্তিৰ গৰাকী হ'ব পাৰে। এই চাৰিটা বদভ্যাস বা বদগুণৰ পৰা আঁতৰি থকাটো অত্যন্তই প্ৰয়োজন। এজন সন্ন্যাসী হৈও নিজৰ বদগুণৰ কথা কৈ নিজকে ধ্বংস কৰিবলৈ ওলোৱা সন্ন্যাসীয়ে ৰজাক শিকাই দিলে, এই বদগুণৰ পৰা আঁতৰি থকাটোৱেই সকলোৰে বাবে মংগল। এতিয়া আপোনাক কৈছোঁ, আপোনাৰ যদি এনে বদগুণ বা বদভ্যাস আছে তেনেহ'লে নিজকে সংযত কৰিবলৈ চেষ্টা কৰক আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চালেই যেতিয়া আপোনাৰ এতিয়া দায়িত্ব বহুত বুজি পাইছে নহয়। চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, বেল আইকনো দবাই দিয়ক। আগলৈ আৰু ভিডিঅ' আহিব।